এটো পুৰণিবিৰাম নোৱালিম অঞ্চল ইয়াত প্লাষ্টিকৰ চাউল ওলাইছে নেকি হয় প্লাষ্টিকৰ চাউল ওলাইছে আমি ৰেচনৰ দোকানৰ পৰা যিবিলাক কণ্ট্ৰল দোকানৰ পৰা আনো চাউলৰ পৰা সেই চাউল ভাত বনাবলৈ লৈছোঁ মই যেতিয়া ধুলোঁ চাউলখিনি এতিয়া মুড়ি উপঙা দি উপঙি গ'ল মই কেতিয়াও এটুকুৰা হোৱা নাই চাউলখিনি ধুনীয়া নতুন চাউল চাওঁচোন মুখৰ আগত লগাই চাওঁ মই এনেকৈ চুবাই চালোঁ দাঁতত লাগি ধৰিছে লেকটা টাইপৰ তাৰপৰা বহুত দিনৰ শুনি আছিলোঁ প্লাষ্টিকৰ চাউল ক'ৰবাত ক'ৰবাত ওলাইছে তাৰপৰা এতিয়া গম পালোঁ হয় ৰাইজেও আতংকিত হৈছে হয় প্লাষ্টিকৰ চাউলেই বহুতে মোক কৈছে ওচৰ চুবুৰীয়েও প্লাষ্টিক চাউল ওলাইছে প্লাষ্টিক চাউল ওলাইছে তাৰ সেইকাৰণে চৰকাৰৰ ওপৰত অনুৰোধ যে লাগে কমাই দিয়ক চাউল লাগে নিদিয়কে কিন্তু প্লাষ্টিকৰ বৰ বিষ চাউলৰ পৰা নিদিয়ে যে আমাক খাই পেলাই আমাৰো বেমাৰ হ'ব আৰু ভৱিষ্যত জেনেৰেশ্যনে কি কৰিব মোক ক'বলগীয়া মানে ৰাইজ আতংকিত ভয় খাইছে বহুতে ভয় খাইছে বহুতে এইটো কাৰণে এতিয়া চাউল কিনি খাবলগীয়া হৈছে আমি কিনি খাইছোঁ আৰু বাকী চাউলখিনিতে পেলাই থৈছোঁ যথেষ্ট পোক আছে প্লাষ্টিকৰ চাউল ভাল চাউল বুলি আমি এক কেজি বা দুই কেজি উলিয়াব নোৱাৰিম চাগে ঝাৰিলে কণিলে চব বেয়া চাউলেই এইটো পুৰণিবিৰাম নোৱালিমৰ অঞ্চল ইয়াত প্লাষ্টিকৰ চাউল ওলাইছে নেকি হয় প্লাষ্টিকৰ চাউল ওলাইছে আমি ৰেচনৰ দোকানৰ পৰা যিবিলাক কণ্ট্ৰল দোকানৰ পৰা আনো চাউলৰ পৰা সেই চাউল ভাত বনাবলৈ লৈছোঁ মই যেতিয়া ধুলোঁ চাউলখিনি এতিয়া মুড়ি উপঙা দি উপঙি গ'ল মই কেতিয়াও এটুকুৰা হোৱা নাই চাউলখিনি ধুনীয়া নতুন চাউল চাওঁচোন মুখৰ আগত লগাই চাওঁ মই এনেকৈ চুবাই চালোঁ দাঁতত লাগি ধৰিছে লেকটা টাইপৰ তাৰপৰা বহুত দিনৰ শুনি আছিলোঁ প্লাষ্টিকৰ চাউল ক'ৰবাত ক'ৰবাত ওলাইছে তাৰপৰা এতিয়া গম পালোঁ হয় ৰাইজেও আতংকিত হৈছে হয় প্লাষ্টিকৰ চাউলেই বহুতে মোক কৈছে ওচৰ চুবুৰীয়েও প্লাষ্টিক চাউল ওলাইছে প্লাষ্টিক চাউল ওলাইছে তাৰ সেইকাৰণে চৰকাৰৰ ওপৰত অনুৰোধ যে লাগে কমাই দিয়ক চাউল লাগে নিদিয়কে কিন্তু প্লাষ্টিকৰ বৰ বিষ চাউলৰ পৰা নিদিয়ে যে আমাক খাই পেলাই আমাৰো বেমাৰ হ'ব আৰু ভৱিষ্যত জেনেৰেশ্যনে কি কৰিব মোক ক'বলগীয়া মানে ৰাইজ আতংকিত ভয় খাইছে বহুতে ভয় খাইছে বহুতে এইটো কাৰণে এতিয়া চাউল কিনি খাবলগীয়া হৈছে আমি কিনি খাইছোঁ আৰু বাকী চাউলখিনিতে পেলাই থৈছোঁ যথেষ্ট পোক আছে প্লাষ্টিকৰ চাউল ভাল চাউল বুলি আমি এক কেজি বা দুই কেজি উলিয়াব নোৱাৰিম চাগে ঝাৰিলে কণিলে চব বেয়া চাউলেই